জেনিফার উইঙ্গেট ন, আমার ঘর জেনিফার উইঙ্গেট। ফাইনালি আজি আপনার কম মূর ভাই ভন্টি কেজন সবে লাইনত থিয় আছে, ক্লাস টেনত দুবার ফেল করেছে। হেই গাইজ, গুড মর্নিং। এতিয়া প্রায় 9টা বাজিব আর মই উঠিলো। উঠি খালি পেটত পানি খালো, তারপর কল এটা খালো, আর রাতে মানে টোপনি দুবার তিনবার এনেকে ভাঙে। সেই টাইমত জেনি ভন্টি উঠি ইমান হাল্লা হুলস্থুল করে, লাইট জ্বলা দিয়ে রুমর, মই মানে দুই তিনবার এনেকে টোপনি ভাঙে, সেইটো কারণে উঠা মোৰ দেরি হয়ে যায়। আর আর এতিয়া ভাত খাব লাগিব। আমার সেই টাইমত তরকারি সরকারি মোৰ কারণে থৈ দিয়ে, তারপর রাইস কুকার ভাত বহাই দিও, এনেকে খাও আর দুবার রাতেপা এবার দুপুরিয়া এবার এনেকে ভাত খাও। আর তো ঠিক আছে বল, কি করো কি নকরো আপনার দেখাই থাকিম। তার আগতে আজ ব্লগটি ধুনকে আরম্ভ করেছো। হ্যালো নমস্কার, আসসালাম আলাইকুম, মই রূপালী, আপনার সকলকে আমার আর একটা নতুন ব্লগত স্বাগতম জানাইছো। আর গাইজ, মই মার্কত আহিলে আপনার একটা কমন কুয়েশন থাকে, মোৰ ভাই ভন্টি কেজন কোনে কি করে আছে, কোনে কি পড়ি আছে, আজি ভাবিছো সবকে দেখাই দিম যদি পসিবল হয়। ভন্টি এফালে মানে আজি ঘর না, আজি কলেজ যাওয়ার কথা আছে, না জানো যদি যায় তেতিয়ালে ভন্টিক দেখাব নোৱাৰিম। আর তো ঠিক আছে বল, কি করো কি নকরো আপনার লগত দেখাই থাকিম, আর ব্লগটো আগলে চাই থাকিব। ভাত খাম বলে পাকঘর সুমাইছো, এনেকা মাখি উৎপাত করে আসলে, তারপর স্লেব ভালকে সার্পর পানি নহলে বাসন ধোয়া সাবোনে মুছি দিলে তেতিয়া মানে স্লেপত এনেকে নবহে, তো ভালকে মুছি লৈছো। আর সেইদিনাখন লাস্ট ব্লগত দেখিছিলে একটা রেমেডি ট্রাই করেছিল মাখি মরিব কারণে, তেজপাত কপুর আর কিবা কিবি দি, কিন্তু একটা মাখিও মরা নাই। আপনাদের সেই ট্রাই নকরিব, মই ইউটিউবের পর চাই ট্রাই করেছিল কিন্তু একটা মাখিও মরা নাই। আর এফালে ভাত পানি খাই আমা কলে যে কেটামান কাপড় কানি আসলে ফাঁস লগাই দিবল ধুনকে সুমাই থাকব, মানে গরম কাপড় আসলে আর আব্বার কেটামান শার্ট আসলে, তো আব্বার কাপড় কানি এতিয়া মানে হেডবক্সর ভিতরতে ধুনকে তাতেই ভরাই থ দিয়ে, তো এয়া মই ফাঁস লগাই দিছো। আর এতিয়া মই এটা বস্তু বনাম, মানে লাড্ডু বনাম, এটা প্রেগনেন্সির কারণে বহুত হেল্পফুল হয়। মই কেইদিনমান আগতে কৈছিলোঁ যে মই বনালে নেক্সট টাইম বনালে আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰিম, বহুত হেল্পফুল হয়। আৰু ডাইটিং কৰিলেওতো খাব পাৰি, তাৰপিছত ৱেট গেইন কৰিলেওতো খাব পাৰি। তো ঠিক আছে বলক, এতিয়া বনাম। আৰু বলক, ওটছৰ লাড্ডু বনাবলৈ কি কি ইনগ্ৰিডিয়েন্টছ লাগে মই দেখাই দিছোঁ আপোনালোকক। প্ৰথমতে লাগিব ওটছ, তাৰপিছত ঘিউ, আৰু লাগিব খেজুৰ, আর এফালে ড্রাই ফ্রুট অকল বাদাম আছে মূর্ত, এখিনি হেরি বাদাম হয় চীনা বাদাম নে কি বলে কয়, এয়া বাদাম আছে। ড্রাই ফ্রুট মানে যিকোনো ড্রাই ফ্রুট দিব পারে, ড্রাই ফ্রুট যিমান বেছি মানে দিব সিমান বেছি টেস্টি আর হেলদি হব। তো এখিনি লাগিব, আর মই কেনেকে বনাও আপনাদের চাই থাকক। খেজুরের গুটিখিনি মই ভিতরপর পেলাই দিছো, আর পারলে মিহি মিহিকে কুটি লব, যেহেতু মিক্সিত দিম মই এনেকে কুটি লৈছো। আর যিমানখিনি লাড্ডু বনিব মানে ওটছৰ অনুপাতত সিমানখিনি মিঠা দিব, মানে খেজুৰ যিহেতু বহুত মিঠা থাকে এক্সট্ৰা চেনি দিয়া নহয়। আৰু ইফালে বাদাম আৰু ওটছখিনি মই ড্ৰাইকৈ ভাজি লৈছোঁ, আৰু ওটছৰ পৰা ধুনীয়া এটা গোন্ধ ওলালে নমাই দিম। আৰু আৰু ইফালে মই মিক্সিত এতিয়া মাৰি লৈছোঁ, একদম ফাইন পেষ্ট কৰা নাই, অকণ গোটা গোটা ৰাখিছোঁ। আৰু ইফালে দেখিছেনে মাখি কেনেকৈ উৰি আছে, একদম বহুত বেয়া লাগি যায়, মাথা গৰম হৈ যায়। আৰু ইফালে মই বাদামখিনিও গুড়ি কৰি লৈছোঁ, আৰু বাদামখিনিও ইমান পেষ্ট মানে কৰা নাই, মিহি পেষ্ট কৰা নাই, অকণ গোটা গোটা ৰাখিছোঁ যাতে লাড্ডু বনাওঁতে মানে ভাল লাগে খাই। আৰু তো এনেকৈ এতিয়া মিলাই লৈছোঁ খেজুৰখিনি, মই মিক্সিত মাৰি লৈছোঁ অকণ পানী দি, আৰু দেখিছোঁ অকণ গোটা গোটা আছে, আৰু ইমান ফাইন পেষ্ট কৰিব নালাগে। আৰু ইফালে কেৰাহীত অকণ ঘি দি এইখিনি ভাজি লৈছোঁ প্ৰথমতে, আৰু মই ইয়াত কোনো এক্সট্ৰা চেনি এড কৰা নাই, আপোনালোকে বিচাৰিলে মিঠাটো দিব পাৰে, চেনি নহ'লে মিশ্ৰি এনেকৈ দিব পাৰে। আৰু মিক্সিটো ভালকৈ অকণ ধুই এনেকৈ দি দিছোঁ, আৰু পানীখিনি শুকাব লাগিব, পানী সহকাৰে এনেকৈ দিলে
তেতিয়া লাড্ডু মানে ভাল মানে নহ'ব আৰু আঠাটো নলয় দুইফালে দেখিছে এতিয়া ভালকৈ লৈ লৈছোঁ আৰু পানীখিনি শুকাই গ'ল আৰু এইটো পৰ্যায়ত মই এতিয়া ওৰছৰ গুড়ি আৰু বাদামৰ গুড়িখিনি দি দিম এয়া চাওক এনেকৈ লাহে লাহে একদম গেছৰ ফ্লেম কমত দি এনেকৈ লৰাই দিব আৰু ঘিউটো মেইন মানে 4-5 চামুচ এনেকৈ ঘিউ দিবই লাগিব একেবাৰেতো নিদিব লাহে লাহে এনেকৈ লৰাই তাৰপিছত ঘিউটো দিব আৰু ঘিউ মানে কম দিলে আঠাটো নলয় ঘিউটো আপোনালোকৰ বেছিকৈ দিব লাগিব অকণমান আৰু ঘিউৰ ফ্লেভাৰটো বহুত ধুনীয়া লাগে এইটো লাড্ডুত সেইফালে মই লাহে লাহে এনেকৈ কৰোঁতে কৰোঁতে 4-5 চামুচ হৈ গ'ল ঘিউ গেছৰ পৰা নমাই গৰমে গৰমে এনেকৈ বনাই লৈছোঁ যদি হাতত বেছি গৰম লাগে তেতিয়াহ'লে অকণ পানী লৈ ল'ব আৰু এনেকৈ বনাই আছোঁ আৰু শেষৰ ফালে যদি ঠাণ্ডা হৈ যায় তেতিয়া আঠাটো অকণ কমি যাব তাৰপিছত গেছত দি আকৌ লৰাই এনেকৈ বনাই থাকিব মই আজিলৈ এইটো লাড্ডু দুদিন বনালোঁ আৰু এইটো লাড্ডু প্ৰেগনেঞ্চিত বহুত হেল্প কৰে মানে একদম আপুনি এইটো প্ৰথম অৱস্থাৰ পৰা ল'ব পাৰে বিভিন্ন ধৰণৰ ড্ৰাই ফ্ৰুট দি এনেকৈ অ'টছ দি ল'ব পাৰে যিহেতু অ'টছত ফাইবাৰ আছে আৰু প্ৰেগনেঞ্চিত ফাইবাৰ জাতীয় বস্তুটো বেছি খাব লাগে তেতিয়া কনষ্টিপেশ্যনৰ সেইটো মানে নাইকিয়া হয় তো এইফালে বনাই লৈছোঁ আৰু বহুত টেষ্টি হয় বিশ্বাস কৰিব আপোনালোকে একদম বহুত টেষ্টি হয় তো এইটো বনাই খাব পাৰে লাড্ডুখিনি ঠাণ্ডা হৈ গ'ল আৰু এতিয়া মই টেমাৰ ভিতৰত ভৰাই থৈ এইখিনি ফ্ৰিজত ষ্ট'ৰ কৰি থৈ দিম ডেইলি এটা দুটা খালে তেতিয়া বহুত হেল্প পোৱা যায় আৰু মইতো চাহৰ লগতো খাই দিওঁ ভাতিবেলা মানুহটো চাহ খালে খাওঁ আৰু ৰাতিপুৱা মানুহ চাহ খালেও চাহৰ লগত এয়া লাড্ডু খাওঁ বহুত ভাল লাগে খাই আপোনালোকে ঘৰত ট্ৰাই কৰি চাব আজি জেনিও ৰোজা সেইটো কাৰণে একদম চব অকলে কৰিবলগীয়া হৈছে খালি লাড্ডুকেইটা ভণ্টিৰ লগত বনাই দিছিলে সেয়া তৰমুজ কাটি ল'লোঁ আৰু এইটো অৱস্থাত নিজকে মানে হাইড্ৰেট ৰখাটো বহুত ইম্পৰ্টেণ্ট হয় পানীটো খাবই লাগে আৰু তৰমুজত বহুত পানী আছে আমাৰ ঘৰত যে থাকে মেকুৰীজনী যেনিয়ে মেচি মেচি বুলি মাতি থাকে 5টা পোৱালি জন্ম দিছে আৰু বেলেগ ৰুমত জন্ম দিছিলে এতিয়া মোৰ মানে বিছনাৰ তলত এনেকৈ কাৰ্টনৰ ভিতৰত আনি মানে পোৱালিকেইটাক ৰাখিছে ইমান কিউট কিউট পোৱালি যেনিয়ে চব কেনেকৈ খেলি আছে মোৰতো দেখিবলৈ ভয় লাগে যদি কামুৰি দিয়া এতিয়া পোৱালি জন্ম দিছে মানে কিন্তু একো নকৰে চাওক একো নকৰে আৰু মোৰ বিছনাৰ তলত থাকে নহয় এনেকুৱা মানে মেও মেও কৰি থাকে ৰাতি বহুত প্ৰব্লেম পাওঁ আৰু দুপৰীয়া ভাত খাবৰ কাৰণে এয়া কণী দুটা বইল কৰি লৈছিলোঁ আৰু মোৰ এনেকুৱা হৈ গৈছে এইকেইদিন ঘৰ চবেই ৰোজা থাকে মোৰ একো খাব মন নাযায় ৰাতিপুৱা কেইটামান খাওঁ দুপৰীয়া একো খাব মন নাযায় ডাইৰেক্ট ইফতাৰৰ চবৰ লগতে খাওঁ তাৰপিছত আম্মা কিবা কিবি কৈ থাকে মানে এনেকৈ মানে খালী পেটত থাকিলে ভাল নহয় বুলি কিবা কিবি তাৰপিছত কেইটামান ভাত এনেকৈ খাওঁ আৰু কেতিয়াবা ভাত নাখাই বেলেগ বস্তু খাই দিওঁ কিন্তু ভোক বহুত লাগে খাব মন নাযায় এইটোৱে প্ৰব্লেম হৈ গৈছে যেনিয়ে বুট সিজাব দিছিলে আৰু এফালে বুটখিনি এতিয়া বেচিনত থৈ আছে আৰু মই বনাই দিছোঁ খিচুৰি এফালে চাওক দুদিন এদিন পিছে পিছে আমাৰ ইয়াত খিচুৰি থাকিবই চব্জি কেইটামান দি দাইলি অকণমান দি এনেকৈ খিচুৰি বনাই দিওঁ আৰু সঁচাকৈ খাই ভাল লাগে বহুত চবেই খাই ভাল পায় লগতে চুজি এয়া চাওক চুজিৰ গাখীৰখিনি গৰম কৰিব দিছোঁ আৰু চুজিখিনি ভাজি লৈ তাৰপিছত এনেকৈ বনাই দিওঁ আৰু এই দুটা কাম চুজি বনোৱা খিচুৰি বনোৱা বেছিভাগ মই কৰোঁ আৰু পকৰি কিবা কিবি বনাব লাগিলে সেইকেইটা ভণ্টিহঁতে কৰি দিয়ে তো আম্মা এইকেইটা মোক মানে সদায় কৰিব দিয়ে খিচিৰি আৰু চুজি বনোৱা কামটো সেই গাইজ দুপৰীয়া গা পা ধুই নাইটি পিন্ধিছিলোঁ কিন্তু এতিয়া চেঞ্জ কৰি আকৌ কুৰ্তি পিন্ধিলোঁ কাৰণ এইটো ব্লগ বহু দিনলৈকে থাকিব আপোনালোকে এইটো ব্লগ চাব মই জানো আৰু মই নিবিচাৰোঁ যে মই সেইটো ব্লগতো নাইটি পিন্ধি থাকোঁ সদায় ছেইম একেটা কাপোৰ তো সেইটো কাৰণে কুৰ্তি পিন্ধি ল'লোঁ আৰু ফালে ভণ্টি ভাইটি চবেই আহিছে আজি আপোনালোকক কম মোৰ ভাই ভণ্টি কেইজন
আর মই কে নম্বৰ জেনি কে নম্বৰ সবে জানিব বিচাৰে। ফাইনালি আজি আপোনালোকক কম, মোৰ ভাই ভণ্টি কেইজন সবেই লাইনত থিয় আছে আৰু ধুনীয়া বেকগ্ৰাউণ্ডত আহি গ'লো, ইফতাৰ ৰেডি কৰি থৈ আহিলোঁ, মানে 50% ৰেডি আৰু তাৰপিছত যাই বনাম আৰু আৰু এতিয়া আপোনালোকক দেখাই দিম। সবেই নিজৰ ইন্ট্ৰডাকশ্যন ধুনীয়াকৈ দিব। আৰু এফালে মোৰ ভাইটি ভণ্টি আছে, ভাইটিটো ব্লগত নাহে, বহুত লাজ কৰে, আৰু ভণ্টিহঁতো কাকণটো নাহে, মানে যেনিয়ে অকল আহি থাকে ব্লগত। আৰু এজনী ভণ্টি আছে, সেইজনী আজি মানে কলেজত গৈছে, নহ'লে আজি আপোনালোকক দেখাই দিলোঁ হয়। তো তাইক এটা ব্লগত দেখিছিলে আপোনালোকে, আমাৰ ঘৰত গৈছিলে যে মোৰ মাহীৰ ছোৱালীক লৈ, তো তাই আজি ঘৰত নাই, নহ'লে ধুনীয়াকৈ দেখাই দিলোঁ হয়। তো আপোনালোকেতো মোক চিনি পায়, মই ঘৰৰ ডাঙৰ ছোৱালী, বিয়া হৈছোঁ, তাৰপিছত ভণ্টি আছে, তাৰপিছত ভাইটি, তাৰপিছত মাজু ভণ্টি, তাৰপিছত একদম সৰু জেনি। তো এয়া হাই কৈ দিয়ে সবেই। তো ভাইটির ধুনিয়াকে নাম কই দিব আর কি পড়ি আছে তো কব। আসসালামু আলাইকুম, মোর নাম রাসেল আহমেদ, মই এবার ডিগ্রি 6 সেমিস্টার পড়ি আছি। ও ভাইটি এবার বিএস 6 সেমিস্টার কমপ্লিট হবো আর তারপর এয়া কাকন। আসসালামু আলাইকুম, মোর নাম কাকন কহিম, মই এবার হাই সেকেন্ডারি ফাইনাল দিছি। তার হাই সেকেন্ডারি ফাইনাল দিছে আর মই কাকনি বলি মাতি থাকো যে তাইর ভাল নাম কাকন কহিনুর হয়। তো তাই এবার হাই সেকেন্ডারি ফাইনাল দিছে আর একদম ঠান্ডা মুন্ডা, মানে বহুত ঠান্ডা, মানে আমার ঘর মানে কি বলি কয় সবতকৈ বেছিতে বেছি মৰম কৰে, সবেই আব্বা মৰম কৰে, আম্মা একদম সবেই আমাৰ মানে ঘৰৰ সব ফেমিলিয়ে দিনি এইফালে কৈছে। আৰু এফালে একদম আমাৰ ঘৰৰ সৰু জেনি। আসসালামু আলাইকুম, মোৰ নাম জেনিফাৰ জানাত আৰু মই এইবাৰ ক্লাছ 10 পঢ়ি আছোঁ। ক্লাছ 10 দুবাৰ ফেল কৰিছে এনেই কৈছোঁ। আপোনালোকে যে কমেণ্ট কৰি কৈ থাকে জেনিৰ কৰ্মকাণ্ডবিলাক একদম সৰু ল'ৰা ছোৱালীৰ নিচিনা, কিয় মানে জেনিৰ এইজতকৈ বেছি ডাঙৰ, মানে দেখাটো ডাঙৰ, তাৰপিছত একদম চাওক মোতকৈ কিমান ওখ, আমাৰ চবতকৈ ওখ, মানে হেৰি ভাইটিৰ সমানে হৈ গ'ল, মানে ইমানেই ওখ হৈ গৈছে। আৰু ক্লাছ 9 যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিছিলে তেতিয়া এজ নিমিলে, মানে মেট্ৰিকৰ এজ যোনটো থাকে লাগে আৰু সেইটো এজ নিমিলে, সেইটো কাৰণে ক্লাছ 10 এইবাৰলৈ দুবাৰ থাকিব ন। তো সেয়া ক্লাছ 10 এইবাৰলৈ দুবাৰ থাকিব, তাৰপিছত অহা বছৰ আৰু মেট্ৰিক দিব, আৰু লাষ্ট বেষ্ট থাকিব মেট্ৰিকৰ। এইবাৰতো দিব নোৱাৰিলে এইবাৰ আকৌ ক্লাছ 10 এডমিশ্যন লোৱা হৈছে আকৌ। আৰু আমি ঘৰত জেনি জেনি বুলি মাতি থাকোঁ, তাইৰ ভাল নাম হ'ল জেনিফাৰ জান্নাত। আৰু কোনোবাই যদি মানে তাইক মানে জেনিফাৰ জেনিফাৰ বুলি মাতে, ইমান খং কৰে আৰু মানে কৈ থাকে মোৰ নাম জেনিফাৰ হয়, জেনিফাৰ বুলি মাতিবি, জেনিফাৰ উইংগেট ন, আমাৰ ঘৰত জেনিফাৰ উইংগেট। এতিয়া চাওক এতিয়া মুখৰ পৰা মাত নোলায়, নহ'লে অফ কেমেৰাত ইমানেই কথা কয়, ইমানেই কথা কয়। তো এয়া আছিলে আমাৰ ভাই ভণ্টি। তো আৰু এজনীকতো আপোনালোকক দেখাব নোৱাৰিলোঁ, তাই যিহেতু ঘৰত নাই কলেজত গৈছে দেখাব নোৱাৰিলোঁ। তাই বি এড কমপ্লিট কৰি ইংলিছত এম এ কৰি আছে, তাইৰ ফটোটো আৰু ধুনীয়াকৈ লগাই দিম যিহেতু মানে এনেকৈ দেখাব নোৱাৰিলোঁ। তাই আমাৰ ঘৰত গৈছিলে, আপোনালোকে এটা ব্লগত দেখিছিলে বহুত দিন আগতে। তো এয়া চবেই এইটো দি দিয়ে, এয়া আমাৰ ভাই ভণ্টি, আজি চবকে দেখাই দিলোঁ আৰু ধুনীয়া বেকগ্ৰাউণ্ডত আহি সেইটো কাৰণে শ্বুট কৰিছোঁ। তো ঠিক আছে, এতিয়া ধুনীয়া থাম্বনেইল এটা মাৰিব লাগে। ইফতাৰ সন্মুখত লৈ ৰোজাদাৰীসকলে বহি আছে, যেনি এফালে কাকন, এয়া জেলেপি, খিচিৰি, তিয়ঁহ, আৰু ড্ৰয়িং ৰুমত দুজন মানুহ আছে, ঘৰত মিস্ত্ৰী আছে যে, তো তাতে ভাইটি তাত খাব, মানে এয়া চব কাটি লৈছোঁ চুজি। এয়া হ'ল কলানি, মানে কল দি বনায় যে সেইটো কাৰণে কলানি। এয়া চাওক বেগুনী যেনেকৈ বনায় সেনেকৈ বনাইছে কলানি। ইফালে জেলেপিও আছে, খিচিৰি। মোৰ প্লেটত কি কি আছে মই দেখাই দিছোঁ এবাৰ। এয়া চাওক খিচিৰি আছে, তৰমুজ, চব এটা এটা এনেকৈ লৈ লৈছোঁ, ভাত পানী খাই আহিলোঁ। আৰু এইফালে চাওক কাকনে কেনেকৈ টোপনি মাৰি আছে, ৰোজা আছিলে যে ভাত খোৱা নাই, ইফতাৰ খাই এনেকৈ টোপনি মাৰিছে, যেনিয়ে মানে কেতিয়াবা ভাত খায় কেতিয়াবা ভাত নাখায়। আমি চবেই ভাত খালোঁ আৰু আজি ব্লগটো ইয়াতে শেষ কৰি দিছোঁ। আজি ব্লগটো চাই কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব, আৰু আমাৰ চেনেলত যদি নতুন আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। তো ঠিক আছে, লগ পাম আৰু এটা মজাৰ ব্লগৰ সৈতে, তেতিয়ালৈকে ভালে থাকক, সুস্থ থাকক।